नमस्कार बंधु बान्धवी सकल घरुवा दिहा स्वागत जानाइछो। लक्ष्मी पूजार आगते एटी बस्तु घर ले आनी मने मने एक काम करिले आपुनार भाग्य सलनी हो जाबो। गुटे बसर लै धन टका पैसार अभाव नहय। बंधु बान्धवी सकल 9 अक्टोबर रविवारे धन ऐश्वर्यर देवी महालक्ष्मीर पूजा आराधनारे मुखरित हब आकाश बताह। धर्मीय विश्वास अनुसरी लक्ष्मीदेवीर आशीर्वाद अभाव अनाटन अपाय अमंगल अशांति आदि दूर है और धन ऐश्वर्य विभूति सुख शांति उपचि पड़े व्यक्ति जीवन। एक दिना मा लक्ष्मीक पूजा अर्चना करार लगते शास्त्रत एने किसुमान उपाय कथा उल्लेख आछे। जिसमू उपाय जदि सम्पूर्ण विश्वासेरे करा हय तेंते मा लक्ष्मीर आशीर्वाद घरलै सुख शांति आहे, धन टका पैसार अभाव दूर हय। आजिर এই ভিডিওত তেনে এক বিশেষ উপায় বিষয় কম। যদি এই ভিডিওটো চাই ভাল লাগে এটা লাইক কৰিবলে নাপাহৰিব। ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো সাবস্ক্রাইব কৰি লব আৰু কাখতে থকা বেল আইকনটো প্রেস কৰি দিব যাতে আহিবলগা নতুন নতুন ভিডিওবোৰ প্ৰথমে চাব পাৰে। তেনেহলে পলম নকৰি জানো আহক সেই বিশেষ উপায়টোৰ বিষয়ে। এই উপায়ৰ বাবে আপোনাক লাগিব কেইটামান লক্ষীকৰি। এই লক্ষীকৰি মা লক্ষ্মীৰ অত্যন্ত প্ৰিয়। এই লক্ষীকৰিয়েদি যিয়েই নকৰক কিয় তাতে মা লক্ষ্মী প্ৰসন্ন থাকে। এই কৰিয়ে আপোনাৰ আৰ্থিক সমস্যা দূৰ কৰাত সহায় কৰে, লগতে টকা পইচা বৃদ্ধি কৰে। লগতে যদি দাম্পত্য জীৱনত অশান্তি হৈ থাকে তেন্তে তেনে অশান্তিও এই কৰিয়ে দূৰ কৰে। এতিয়া জানো আহক এই উপায়টো আপুনি কিদৰে কৰিব। প্ৰথমে আপুনি 3টা বা 5টা লক্ষীকৰি কিনি আনি গঙ্গা জল ছটিয়াই শুদ্ধ কৰি লব। তাৰ পাছত মা লক্ষ্মীৰ চৰণত অৰ্পণ কৰিব। ইয়াৰ পাছত আপুনি গোঁসাই ঘৰত যিদৰে ধূপ চাকি জ্বলাই পূজা সেৱা কৰে ঠিক তেনেদৰে পূজা কৰিব। পূজাৰ শেষত এখন হালধীয়া কাপোৰত লক্ষীকৰিকেইটা বান্ধি ঘৰৰ মূল দুৱাৰৰ সোঁফালে ওলোমাই ৰাখিব আৰু লক্ষী পূজাৰ দিনা সেই কৰি ওলোমাই ৰখা দুৱাৰখনত এগছি চাকি জ্বলাব আৰু মা লক্ষ্মীক প্ৰাৰ্থনা কৰিব যাতে ঘৰখনৰ অভাৱ অনাটন দূৰ হয়। আৰু পাঁচদিনা এই হালধীয়া কাপোৰত বান্ধি থোৱা লক্ষীকৰিকেইটা আপোনাৰ টকা পইচা থোৱা ঠাইত থৈ দিব। সম্পূৰ্ণ বিশ্বাসেৰে আপুনি এই উপায় কৰি চাওক, আপুনি নিজেই ইয়াৰ ফল দেখা পাব। বন্ধু বান্ধৱীসকল যদিহে ভিডিওটো চাই ভাল লাগিল কমেন্টত শুদ্ধ মনে লিখিব জয় মা লক্ষ্মী। তেনেহলে আজিলৈ আহোঁ, ধন্যবাদ।